গীতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। অ' তইহে বেল বজাই আছিলি, মই ভাবিলো কোনবা আহিলে। কাম ধান্দা নাই বুজিছ, এই বোলো সেৱা এটাকে কৰি আহোঁ। সেৱা কাক? ৰমেশ খুৰাদেউ, মানে এইকেইদিন দেখাই নাই নহয়। সেইদিনা মোৰ দোকানলৈ গৈছিল, চাইকেলখনৰ ৰিংটো ভাজ লাগি একেবাৰে অৱস্থাই নাই বুজিছ, মইহে ঠিক কৰি দিলোঁ। অ' তাৰমানে তোক পইচা দিয়া নাই হ'বলা? পইচা দিয়া নাই যদিও মই কিন্তু পইচা বিচাৰি অহা নাই। তেনেহ'লে কিয় আহিলি? হেৰি নহয়, মোক জানো বহিবলৈ নিদিয়। এই চাচোন, তোৰ লগত কথা পাতি থাকোঁতে তোক বহিব দিবই পাহৰিলোঁ, বেয়া নাপাবি দেই, বচোন। নাই নাই, বেয়া আকৌ কিয় পাম, তোক জানো মই বেয়া পাব পাৰোঁ। তোৰ মনৰ অৱস্থাটো মই বুজিছোঁ, এইখিনি সময়ত এনেকুৱা হয়। এইখিনি সময়ত মানে? এইখিনি সময় মানে মানে এইখিনি সময় আকৌ। এইখিনি সময়তে কিয় এনেকুৱা হয়? এতেইকা, তই মোক বহিবলৈ কৈছিলি, মই পাহৰিছিলোঁ। বেয়া চেয়া নাপাবি দেই। কচোন কিয় আহিলি তই? এনে অহা বুলি ভাবচোন, মই অহাৰ বাবে বেয়া পালি নেকি? নাই নাই, কিয়নো বেয়া পাম, আচলতে তই এনেকৈ নাহ যে। আহিবলৈ সদায় মন যায়, তই বা আকৌ কি ভাব। মোৰ নোৱাৰো ভাবিবলৈ কি আছে? জানো জানো, তোৰ মনৰ কথা মই বুজি পাওঁ নহয়। মোৰ মনৰ কথা মানে? হেৰি মানে সন্ধ্যা, ৰমেশ খুৰাদেউ কেতিয়া আহিব? দেউতা আহি পাব এতিয়া। ৰচোন গজা, তোৰ যে কথা বতৰাবিলাক ইমান লাগবান নোহোৱা হৈছে কিয়? তই বাৰু মোক এইটো নামেৰে কিয় মাত? মোৰ নাম গজেন্দ্ৰ হে, তই জানো মোৰ নামটো নাজান? জানো, তোক কিন্তু সকলোৱে গজা বুলিয়ে মাতে। সকলোৱে মাতিলে বুলি তয়ো মাতিবি নেকি? তই জানো সকলোৰে দৰে। মানে মানে এতিয়াও বুজা নাই নে? নাই তো। কলৈ গলিও তইচোন মাজে মাজে মোলৈ চাই হাঁহ, সেইকাৰণেহে কৈছো। অ' তাৰমানে মই তোক চাই কান্দিব লাগে? ৰ, দেউতা আহি আছে নহয়, আজি যদি মই তোৰ কথা নকওঁ চাই থাক। ৰচোন ৰ ৰ ৰ, অ' শুনা, তোক মই কাবৌ কৰিছো, এইবোৰ তোৰ আৰু মোৰ ভিতৰুৱা কথা, আনক কিয় ক'ব লাগে, একদম নকবি কিন্তু। অঁ খুৰাদেউ, আপুনি আহি পালেই। তই আহিলি? অঁ, আপোনাৰ বেমাৰৰ খবৰ এটা লওঁ বুলিহে আহিছিলোঁ। নহয় দেউতা, ই তাৰ বাহিৰেনো মই কি বেলেগকৈ ক'লোঁ? আপোনাৰ বেমাৰৰ কথা সোধাৰ লগে লগে তাইৰ যিহে খং উঠি গ'ল। কি, তই মোক দেউতাৰ বেমাৰৰ কথা সুধিছিলি? সুধিম বুলি ভাবোঁতেইচোন তোৰ খংটো উঠি গ'ল। মোৰ বেমাৰটোৰ কথা সুধিলেই তাই খং উঠি যায় বুজিছ। হ'লেও ছোৱালী মানুহৰ ইমান খং উঠি থকাটো ভাল কথা নহয়। বাৰু খুৰাদেউ, অকণমান আৰাম পাইছেনে? ক'তনো আৰাম পাবি অ, এই মাজে মাজে এই ডিঙিটো কিবা ঘেৰ ঘেৰাই থাকেও। তাকেইতো, এই বোলো সেই দপ দপাই থকা ৰেলি চাইকেলখনৰ হঠাতেই যে চেইনডাল পৰি গ'ল। একো ডাঙৰ কথা নহয়, চেইন পৰিলে তুলি ল'ব পাৰি। অ দেউতা, তোৰ ভাগৰ লাগিছে, বল ভিতৰলৈ যাওঁ। বল। এই গজা, তই আৰু মাজতে আহিব নালাগে বুজিছ, এই অহা সপ্তাহত আমাৰ এই পাৰ্থ আহিম বুলি কৈছে নহয়। কি, ডাঙৰ দা আহিব? সঁচাকৈ দেউতা ডাঙৰ দা আহিব? কি, ডাক্তৰ দা আহিব? ডাক্তৰ দা আহিলে আপোনাৰ সেই বেমাৰ বেমাৰ হৈ থাকিবনে?
ডাক্তৰক দেখিলে বেমাৰ পলাই ফাট মেলিব। তেতিয়াই তোৰ পইচাকেইটা একেলগে দি দিম, হ'ব নহয়? এ হ'ব হ'ব, মই পইচা বিচাৰি অহা নাই নহয়। আৰু আহিবও নালাগে, ডাঙৰ দা আহি আছে নহয়। ডাঙৰ দা আহিলে দেউতাইতো আটাইকেইটা পইচা একেলগে দি থৈ আহিব। অ দুটা ভিতৰলৈ যাওঁ। অ এ যাওক যাওক খুৰাদেউ, মই দোকান খুলোঁগৈ। আহি পালে। মই বোলো একেবাৰে হে চাউলৰ দাইলৰ খেতি কৰিহে লৈ আহিব নেকি? হ'ব, বলকিব নালাগে, মোনাখন ধৰ আৰু ধুনীয়াকে ৰঙা চাহ একাপ বনা যা। ৰঙা চাহ? অ আই ঐ, বেলি মূৰৰ ওপৰত ন উঠোঁতে দেখোন ওলাই গৈছিল হা। কোনেও আপোনাক ফিকা চাহ একাপো নিদিলে নে? এনেই দেখোন মোৰ আগত বৰ বৰ কথা বোলে, মই ওলাই গ'লে মানুহে মোক সগুণে মৰাশ আগুৰা দি আগুৰি ধৰে। এতিয়া সগুণে মৰাশ আগুৱা দি আগুৰি ধৰিবলৈ মোক কি মৰাশ পাইছো? মই যদি মৰাশ তই কি হা? মানুহটো আহি ঘৰ সোমাইছোহিহে কাউৰীৰ দৰে কা কা কৰিলি। কি ক'লে আপুনি মোক কাউৰী বুলি কৈছে হা? কাউৰী বুলি কোৱা নাই, কাউৰীৰ দৰে বুলিহে কৈছো। অ দৰে বুলি ক'ব, কাউৰী বুলি নক'ব। মোৰো মান সন্মান নথকা নহয় নহয়। আছে আছে, মোৰ তিৰোতাৰ মান সন্মান বস্তাই বস্তাই আছে। মানুহটো ঘৰ সোমোৱাৰ লগে লগে যি ধুনীয়াকৈ মাতষাৰ দিলি, যা এতিয়া ডিঙিটো শুকাই যোৱাৰ আগতে ধুনীয়াকৈ চাহ একাপ বনা। তাকেই চিধা চিধিকৈ ক'ব নোৱাৰে হে, ডিঙিটো কেৱল চাহ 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 কেনে কৈ যে সেইসোপা গিলে। ঐ তো গালি খোৱাৰ মাজত চাহ একাপ খালে গালিখিনি হজম হয়। তাৰ মানে কি কৈছে হে? মই আপোনাক দিনটো গালি পাৰি থাকো। তেনেহ'লে এতিয়া কি কৰি আছো? দেখা নাই কি কৰি আছো? নোৱাৰো মই চাহ তাহ বনাই খোৱাবলে। মাজনী দে চাহ কাপ দে। দেউতা চাহ ল দে। তোক অথনি আচল কথাটো সোধাহে নহ'ল নহয়। কি কথাও? ডাঙৰ দাই বেমাৰটোৰ কথা কি ক'লে? কিনো ক'ব আৰু, কৈছে চাগে সি আহিলে তোক চাই কেইদিনমানৰ কাৰণে চহৰলৈ লৈ যাব। তাত চিকিৎসা কৰোৱাই মেলি তই সুস্থ হোৱাৰ পিছতহে তোক ঘৰত থৈ যাব। আচলতে তাক মোৰ বেমাৰৰ কথাটো কোৱাই নহ'লো। ফোনত মোৰ মাতটো শুনিয়েই সি একেবাৰে বলিয়া হোৱা দি হ'ল। সি যেন তাৰ পৰাই মোক সাৱটি ধৰিছে। বহুদিনৰ মূৰত ফোন কৰিলোঁ যে সি হাঁহিবই নে কান্দিবই। আমি তালৈ ফোন নকৰোঁ বুলি সি ভাবিছিলোঁ বোলা, বুজিছ? সেইকাৰণে ফোনত মোৰ মাতটো শুনিয়েই। হ'লেও দেচোন, তই কথা বতৰাৰ মাজত হ'লেও বেমাৰটোৰ কথা অন্ততঃ ক'ব পাৰিলিহেঁতেন। হেই ৰৌ, মোৰ বেমাৰৰ কথা ক'বলৈ তাৰ কথাৰ মাজতনো ফাকটো পালোঁ ক'ত কচোন? সি যিখনহে হোৱা ধোৱা লগাই দিলে, সি যেন ডাক্তৰ নহয়েই। মোৰ আঙুলিত ধৰি ফুৰা সেই তাহানিৰ সৰু ল'ৰাটোহে যেন, আৰু সেই বোৱাৰীজনীৰো চাগে মনটো বৰ ভাল, বুজিছ? তেওঁ বোলে উঠোঁতে বহুতে কেৱল আমাৰ এই ঘৰখনৰে কথা, তেওঁৰ ইয়ালৈ আহিবলৈ বোলে বৰ হেঁপাহ। হ'বও দেচোন, নবকাৰ, আমাৰ দাদাৰহে। ৰৌ, তোৰ দাদাৰজন ক'ৰ? মোৰহে ল'ৰা। হ'ব দে, তই চাহ খাচোন। অ হ'ব যা। এনে তাই কথামতে চলা ল'ৰাটোহে, সি যদি কাৰোবাৰ কথা মানে একমাত্ৰ হ'ল তাৰ বাপেক। সি হ'ল আৰ্মি আৰু তাৰ বাপেক হ'ল গাঁৱৰ আৰ্মি, আৰু মাকজনী জধলি ব্ৰেইনলেছ। কি, আপুনি মোক কিহৰ দৰে বুলি ক'লে? এইবাৰ দৰে বুলি কোৱা নাই, সঁচাকৈ কৈছোঁ, জধলি ব্ৰেইনলেছ। কিয় বৰ ফূৰ্তিত থকা যেন পাইছো? সৰুদা আহিলি, ভাল খবৰ এটা আছে গম পাইছ? কি ভাল খবৰ?
ভাল খবৰটো কোৱাৰ আগতে তই এটো ক, তোৰ ইণ্টাৰভিউ কেনেকুৱা হ'ল? নিশ্চয় ভাল হৈছে। মোৰ জানো ইণ্টাৰভিউ কেতিয়াবা বেয়া হ'ব, পিছে চাকৰিহে নহয়। হ'ব দেচোন, অকণমান ধৈৰ্য ধৰ। আমাৰ বাপুকনে জানো কম কষ্ট কৰিছিল, কষ্ট কৰি থাক, এদিন নহয় এদিন হৈ যাব। হ'ব দে, এতিয়া মোক উপদেশ দিব নালাগে, এতিয়া ভাল খবৰটো ক আৰু একাপ চাহ আঞ্জা। ভেৰি ভেৰি গুড নিউজটো হ'ল যে অহা সপ্তাহত আমাৰ ঘৰৰ পৰা 2 বছৰ আঁতৰত থকা আমাৰ অতি মৰমৰ ডাঙৰ দা পাৰ্থজ্যোতি হাজৰিকা সপৰিয়ালে নিজৰ বাসগৃহলৈ উভতি আহিলে। কি কলি, ডাঙৰ দা আহিব? কোনে খবৰ দিলে? দেউতাৰ আগত ক'লে ফোনত। তাৰমানে শেষত তাৰ ঘৰলৈ মনত পৰিল? সদায় মনত পৰিয়ে থাকে বোলে, কিন্তু সি কিবা এটা মুখলজ্জাতহে আহোঁ আহোঁকৈ আহিব পৰা নাই। পিছে আজি হঠাৎ লাজ নাইকিয়া হোৱাৰ কাৰণ? চা, আমি ইমান ভাবি থকাৰ একো প্ৰয়োজন নাই, মুঠতে সি আহিলেই হ'ল, দেউতাৰ চিকিৎসাটো যেনে তেনে কৰিব পাৰিলেই হ'ল। তই এটা কাম কৰ, তই ফ্ৰেছ হৈ মই চাহ একাপ আনোগৈ। ঠিক আছে। কি কলি, 26 তাৰিখ মানে আমাৰ এই মাঘৰ 26 তাৰিখ? তাকে ক, তোৰ মাৰে আকৌ ইংৰাজী মাথা মুণ্ড বুজিয়েই নাপায় নহয়, সেইকাৰণে মই অসমীয়াত কোৱা বুলি ভাবিছো। নিজে একেবাৰে ইংৰাজীৰ লাচাহটো ওলাইছে, চাওঁ মোক দিয়া। ৰহৈ এজনী, পাতিহাঁহৰ দৰে পেক পেকাই নাথাকিবি। ল'ৰাটোৰ লগত কথা এষাৰ পাতিব খুজিছো, আপুনি মোক পাতিহাঁহ বুলি কৈছে। পাতিহাঁহ বুলি কোৱা নাই, পাতিহাঁহৰ দৰে বুলিহে কৈছো। দৰে বুলি কওক, ল'ৰাটোৰ আগত মোক পাতিহাঁহ চাতিহাঁহ নক'ব। ধন, কি ঘৰ বনাবি? এই ঘৰটোনো কি বেয়া, এইটো মোৰ দেউতাৰ দিনৰ ঘৰ। তই যদি মন কৰিছ মোৰ ক'বলগীয়া নাই। এই ৰচোন, ৰ, মাৰ লগত কথা পাত, তোৰ ফোনটোৰ বাবে মেকুৰীয়ে পোৰা মাছ জোপা দি জুপি আছে। কি, আপুনি মোক ধনৰ আগত মেকুৰী বুলি কৈছে? হা, এ নাই ক, শুন লওক কথা পাত, মুখখনে লাওপাত কচুপাত কৰি নাথাকি। হেল্ল' ধন, ভালে আছ? কেতিয়াকৈ আহিবি? পিতাইৰক যে ক'ব পাৰ, মোক কেলৈ ক'ব নোৱাৰ? সঁচাকৈ তোৰ মুখখন চাবলৈ বৰকৈ মন গৈছে অ'। সোনকালে আহিবি আৰু শুনচোন, ৰাতি য'তে ত'তে ঘূৰি নুফুৰিবি, সোনকালে শুবি। চণ্ডীগড়ত সি খেতি কৰিবলৈ যোৱা নাই নহয়? ৰ'বহে, নহয় অ' ধন, তোৰ বাপেৰক সেই কাজিয়া কৰা স্বভাৱটোৰ কথা জানই দেখোন, মই বুলিহে কণ্ট্ৰলিং কৰি আছোঁ। হয়নে? হ'ব দে ধন, আৰু শুনচোন, তই মোৰ কথামতে চলিবি, আৰু শুন, মোৰ কথা ভাবি মনটো বেয়া কৰি নাথাকিবি। বাৰু হ'ব দে। এনে তাই কথামতে চলা ল'ৰাটোহে, সি যদি কাৰোবাৰ কথা মানে একমাত্ৰ হ'ল তাৰ বাপেক। সি হ'ল আৰ্মি আৰু তাৰ বাপেক হ'ল গাঁৱৰ আৰ্মি, আৰু মাকজনী জধলি ব্ৰেইনলেছ। কি, আপুনি মোক কিহৰ দৰে বুলি ক'লে? এইবাৰ দৰে বুলি কোৱা নাই, সঁচাকৈ কৈছোঁ, জধলি ব্ৰেইনলেছ। টকাৰ অভাৱত বা বেমাৰৰ ভয়ত কাৰো ওচৰত সৰু হ'ব নোৱাৰো, টকাৰ যোগাৰ মই কৰিম যেনেকে নহওক, আৰু টকাৰ যোগাৰ হ'লে অহা সপ্তাহত তোক মই লৈ যাম। চিকিৎসাৰ অভাৱত তই মৰিব নোৱাৰ নোৱাৰ। যোদ্ধা, দেউতাৰ কি হৈছে? কমল, ক'ৰবাত কিবা হ'ল নে? নাই, এতিয়ালৈকে একো হোৱা নাই। এই কলিতা, কলিতায়ো একো নক'লে নেকি বাৰু? ডাইৰেক্ট নিদিওঁ বুলি কোৱা নাই, কিন্তু কলিতাই যে আমাক টকা দিব মই আশা কৰা নাই, আমাকতো মানুহ বুলিয়েই গণ্য নকৰে। তই আৰু বেছি মাথা মাৰি থাকিব নালাগে দে, মই বেছি চিন্তা কৰা নাই অ'। কিয়, হঠাৎ বেমাৰ ভাল পাই গ'লি নেকি? নহয়, মানে সেই পাৰ্থ আহিম বুলি কৈছিলোঁ। তোক কোনে ক'লে? ক'লে মানে মই তালৈ ফোন কৰিছিলোঁ। কি, তই ফোন কৰিছিলি? তাক ফোন কৰিবলৈ তোক কিহে পাইছিল? আৰে, সি মোৰ ল'ৰা। অ'
তোৰ যে আৰু এটা ল'ৰা আছে সেই কথা আজি তোৰ কিয় মনত পৰিল? আজি দুবছৰে তাৰ যদি নিজৰ বাপেকৰ খবৰ ল'বলৈ সময় নাই, তেনেহ'লে বাপেকৰো একো দৰকাৰ নাই। আৰু আজি তোৰ হঠাৎ তালৈ কিয় মনত পৰিল? নহয় অ, মানে মোৰ বেমাৰটো ক'ত চিকিৎসা কৰিম সেই তাকে তাৰ পৰা জানি লওঁ। দুনিয়াত কেৱল ডাক্তৰ সিয়ে নাই, তই কি ভাবিছ? তাৰ দৰে ডক্টৰৰ সহায় নহ'লে আমি তোৰ চিকিৎসা কৰাব নোৱাৰিম। ৰচোন, তই কথাবোৰ খং নকৰাকৈ ক'ব নোৱাৰনে? খং উঠা কাম কৰিবি আৰু খং নুঠাকৈ থাকিবনে? যাক এবাৰ মনৰ পৰা বাদ দিছোঁ, সি জোৰকৈ আহিলেও আকৌ মনত সোমাবলৈ মই দিব নোৱাৰোঁ। মই প্ৰমাণ কৰি দিম তাৰ দৰে ডক্টৰৰ পিতৃয়ে তাৰ সহায় নোহোৱাকৈও চিকিৎসা কৰাব পাৰে। টকাৰ অভাৱত বা বেমাৰৰ ভয়ত কাৰো ওচৰত সৰু হ'ব নোৱাৰো। টকাৰ যোগাৰ মই কৰিম যেনেকে নহওক, আৰু টকাৰ যোগাৰ হ'লেই অহা সপ্তাহত তোক মই লৈ যাম। চিকিৎসাৰ অভাৱত তই মৰিব নোৱাৰ নোৱাৰ। দেউতাৰ কি হৈছে? কি আগবহালে এছ বি আই লাইফ, চিন্থল কনফিডেন্স প্লাছ আৰু এভিভা লাইফ ইনচুৰেঞ্চ।